কি দুষ্ট? এই দুষ্ট দুষ্ট, এইটো কি কিয় ইমান দুষ্ট তুমি? হ্যাঁ দুষ্ট দুষ্ট চিবিন, হ্যাঁ দিয়া দিক দিক দিয়া দিক দিক দিয়া, আহা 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 এই এপিনে আহা এপিনে আহা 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 এইটো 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 ধরা ধরা এইটো ধরা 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 এই এপিনে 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 তুম লাগে তুম কত কত গাইছা? কি লাগে কি লাগে তোমাক কি লাগে? ঐ লৰা কি লৈ আছা নহয় এইটো ৰিমট? ৰিমট কি কৰা? কাৰ্টুন নহয় এতিয়া, কাৰ্টুন নহয়, কাৰ্টুন নিদিওঁ এতিয়া, মই খেলা চাম, কাৰ্টুন নিদিওঁ মই এতিয়া, এই ল'ৰাটোক কাৰ্টুন লাগে, কাৰ্টুন কাৰ্টুন নোৱাৰা এতিয়া চাব, ঐ দিয়া ৰিমটটো দিয়া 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 ৰিমটটো দিয়া, কাৰ্টুন নিদিওঁ এতিয়া চাব, দিয়া ৰিমটটো দিয়া, এই দুষ্ট কিছু দিয়া ৰিমটটো দিয়া, এতিয়া এতিয়া কাৰ্টুন নহয়, মাৰিছে কিয় মাৰিছে কিয়? মোৰ নহয় মাৰিছে কিয় তুমি? দিয়া ৰিমটটো দিয়া, দিয়া ৰিমটটো দিয়া, কি টিপি দিলা এইবিলাক কি টিপি দিছা? এইটো এইটো কি টিপি দিলা তাতে? ইয়াৰ ইয়াৰ পৰা কি টিপি দিছা? দিয়া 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 দিয়া, কাৰ্টুন নিদিও, কাৰ্টুন নেই মিলেগা আবি দিয় দৌ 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 দৌ, আবি খেলা চাম মই এতিয়া, কি লাগে তোমাক কাৰ্টুন? হে কাৰ্টুন কাৰ্টুন নাই কিয়? ঐ আহা লোৱা আহা আহা এই লে লে এই দুষ্ট কি কৰা? ক'ত যোৱা ক'ত যোৱা? ক'ত পলাই আছে? ৰাস্তা নাই ৰাস্তা নাই এইপিনে,